ল'ৰা-ছোৱালী কলেজ পালেগৈ, এনেকৈ চেঙেলীয়া ল'ৰাৰ দৰে যধে মধে খৰচ কৰি থাকিলে হৈছে আৰু। এই তিৰোতা মানুহবিলাক সঁচাকে তিৰোতা মানুহেই দেই। কোৰ তাল কোট মিলাই কোৰ গাঁঠি কোট লগাই মই যেনে তেনে সংসাৰখন চলাই আছো, সেইটো কথাই তিৰোতা মানুহবিলাকে বাৰু ক'ত বুজি পাব? মাজনী আজিকালিতে ঘৰলৈ আহিব, কিয় কলেজ বন্ধ হৈছে চাগৈ, ঘূৰি যাওঁতে তাই সুদা মুখখন লৈ যাবনে? চৰকাৰৰ মতিগতি কিন্তু সঁচাকে বেয়া হৈ আহিছে দেই, হোৱাই নোহোৱাই যেতিয়াই তেতিয়াই বন্ধবিলাক কিয় দিব লাগে, বেয়া কথা। এইটো হবলা ভাল কথা। কোনটো বিমলা? হোৱাই নোহোৱাই যেতিয়া তেতিয়া মোৰ পৰা টকা ধাৰলৈ লোৱা নিয়মটো। নিজৰ পত্নীজনী হৈ কি যে কথাবোৰ কোৱা বিমলা। ওলাই গৈনো নাচাই কিয়? এ তোমালোকে চিন্তা কৰিব নালাগে, ককাইদেউ আহিলে কাম হৈ যাব। চিন্তা আমি কৰা নাই, কিন্তু আমাৰ অলপ ভাগৰ লাগি আছেতো। হেৰা, এইখিনি সময়ত ফেৰীত উঠি আছো বুলি ভাবাচোন, এই ডেকা ল'ৰা ইমান সোনকালে উদ্ধৈৰ্য হ'লে কেনেকৈ হ'ব হে? নন্দে ছাৰ, এই আকুৱাইদেউ আহিলি, লগত সৈন্য সামন্তলৈ ওলালিহি যে। অচিনাকি আলহী এনেকৈ সোধনাই প্ৰশ্নাই কাজিৰঙাৰ হাবিলৈ চোৰাং চিকাৰী সুময়ন আদি সুমুৱাই আনিলি যে। ককাইদেউ, আপোনালোকৰ ঘৰলৈ আলহী আনিবলৈ কিবা সোধপোচ কৰিব লাগেনে? খা বাপেকে, সোত ঘৰৰ গৃহস্থটোক গৃহস্থ বুলিতো নাভাবিলিয়েই, ট্ৰেফিক পুলিচ বুলিও নাভাবিলি। কথাবোৰ বুজাবলৈ বহুত সময় পাম নহয়, এওঁলোকৰ ভাগৰ লাগি আছে। পুইণ্টকে আহা। খুৰা ৰ'ব, আপোনাক মই বুজাই দিছোঁ। কোৱাচোন বাৰু।
আমি আটাইকেইজন স্বাস্থ্য বিভাগৰ কৰ্মী। এতিয়া মোৰ ঘৰ ডিটিটি ছটাবলৈ আহিছা নে স্বাস্থ্য পৰীক্ষা কৰিবলৈ আহিছা? নাই নাই, এটাও নহয়। মানে মানে আমি আপোনালোকৰ এই অঞ্চলটোলৈ অহা উদ্দেশ্যটো হৈছে কিছুমান বিশেষ বেমাৰৰ ওপৰত অধ্যয়ন চলাই সেই বেমাৰবোৰে এই অঞ্চলটোত কিবা ভয়াবহ সমস্যাৰ সৃষ্টি কৰিব পাৰে নেকি তাৰ ওপৰত এটা সমীক্ষা যুগুত কৰা। ভাল হৈছে, খুব ভাল হৈছে। হয়, কিন্তু মোৰ ঘৰলৈ এনেকৈ তালি টোপোলা সহ অহাৰ কাৰণটো কি? মানে ইয়াতে থাকিবলৈ দিব নেকি? কোনে? নন্দেশ্বৰ শইকীয়া। কি দেখিলা, ইমান ধুনীয়া বিছনা যেতিয়া ৰেডি আছে কিবা চিন্তা কৰিবলগীয়া আছেনে? নাই, ঠিক আছে। বাছ, এতিয়া তুমি ইয়াত ৰেষ্ট কৰা, মই বাকী দুজনৰ বাবে কিবা এটা মেনেজ কৰি আহোঁ। ভাল বাৰু, কিয় হওঁ। এতিয়া থাকিলা তোমালোক ডিব্ৰুগড়হে থাকে। ইয়াকে কয় অনধিকাৰ প্ৰৱেশ। একেটাই ফেলে তো। ঠিক আছে, মই বিছনাখন ঠিক কৰি লওঁ। তাৰমানে নন্দেশ্বৰে আকৌ আলহী এসোপা আনি ভিতৰ সোমোৱালেই? এয়া আলহী বা আকৌ কোন দলৰ? ইমান উৎপাত কৰি চাইকেল চলাবলৈ হা? নচলাই ৰক্ষা পালেহে চহৰৰ পৰা মেডিকেলৰ মানুহ আহিছে। আজিয়ে ঘৰে ঘৰে খবৰ দি নথলে কাইলৈৰ পৰা মোৰ চাকৰি শেষ। মেডিকেলৰ মানুহ কি কৰিবলৈ আহিব হে? গম পাব নহয়, গাঁওবুঢ়াৰ ঘৰলৈ কিমান দূৰ? আশা কৰ্মী হয় সেইখন কথাও নাজানা? এৰা, চিধা চিধি পোনাই দিয়া। খুৰী, এতিয়া দেখিছো গোটেই কষ্টখিনি আপোনাৰহে হবগৈ। নাই, তেনেকুৱা কষ্ট মোৰ হৈয়েই থাকে। ইয়াত অন্তত 10-15 দিন থকাৰ কথা, এগৰাকী মানুহক ইমান কষ্ট দিবলৈ বেয়া লাগে দিয়কচোন। নাই, তেনেকৈ নাভাবিবা। ইমান এটা ডাঙৰ কাম লৈ তোমালোক আমাৰ মাজুলীলৈ আহিছা, এইকণ কষ্টনো কি ডাঙৰ কথা। খুৰী, আপোনালোকৰ ঘৰত আৰু কোন কোন আছে? ল'ৰাটো আৰু ছোৱালীজনী ডিব্ৰুগড়ত থাকি পৰে, বৰ্তমান আমিতো জানেই। এতিয়া আপোনালোকে অসুবিধা নাপালে হ'ল, এতিয়া আমি ওলাই যাম। দিনৰ খোৱা বোৱা হস্পিটেলতে ব্যৱস্থা কৰিব। ঠিক আছে, আমি গৈ থাকোঁ। আহোঁ, আহিছোঁ। ইমান দেৰি লগাব বুলি ভবা নাছিলো দেই। চাচোন, আমিতো কেতিয়াবাই ঘৰ আহি পালোহিহেঁতেন, কি কৰিবি? নদীত এতিয়া পানী কমিল, আমি কমখন বাট ঘূৰিবগৈ আহিবলগীয়া হৈছে হবলা। কেতিয়া যে ভাল দিন আহিব নহয়। আমাৰ ইয়াত থকা দিনকেইটা ভালে ভালে গলি হ'ল। হয়, মোৰ আকৌ ভয়ে লাগি আছে। কিয়? মাজুলীলৈ প্ৰথম আহিছোঁ নহয়। আচ্ছা, মই এবাৰ সৰুতে আকৌ মামাৰ লগত ৰাস চাবলৈ আহিছিলো নহয় নেকি? ঐ, সেইকেইটা কোন? অচিনাকি যেন লাগিছে। মাজুলীলৈ প্ৰথমবাৰ আহিছে নেকি? কোন আহে কোন নাহে আমাৰ কি আহে যায়, নিজৰ বাটেৰে গৈ থাকিলেতো হ'ল। বল, এওঁলোকেও আমাৰ নিচিনাকৈ ক'ৰবাত কেম্প কৰিবলৈ আহিছে নেকি? ভবাচোন ৰবা, ঘপককৈ কিবা এটা কৈ নিদিবা। কিবা এটা ভাল লাগিছে কিন্তু। মোৰ মতে কথাটো খাটাং। কি? ছোৱালীকেইজনী মাজুলীৰ হ'বই লাগিব। সঁচানে? তুমি কেনেকৈ জানি?
এজন দেখিলে জানিবা গুৱাহাটীৰ ছোৱালী সহজাৰু সদৰ অন্তৰ নিৰ্মল সহজাৰু সদৰ অন্তৰ নিৰ্মল জানা দেখি কিজনী কত কত কৰ মাজুলি জীয়াৰী তাই মাজুলি মাজুলি জীয়াৰী তাই মাজুলি তেতিয়াহ'লে মইতো ঘৰ আহি পালোহি আমাৰ ঘৰ যাবি কিন্তু বাই ঠিক আছে বাই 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 মা ও মা মই পালোহি নহয় ক'ত আছ মাজনী আহিলি আইঅ' গোটেইজনী কলামলা পৰি আহিছ বালিত বেছিটো খোজকাঢ়িলি নেকি ৰাস্তাটো ইমান বেয়া বাৰু আহা এনেকে বুলি জনা হ'লে দেউতাকে ঘাটলৈ পঠালোহেঁতেন নহয় দেউতা ক'ত জানো পাই ক'ত কি কৰি আছেগৈ বাৰু বল আহ মোক হাত ধুই ল'বি আহ আহ আৰে মোৰ কোঠাটো এনেকুৱা কোনে বেদখল কৰিলে এইবোৰ দেখোন পুৰুষৰ কাপোৰ মা এই এইবোৰ কি হৈছে ক'ৰ মানুহক মোৰ কোঠাত সোমাবলৈ দিলি অ' দেখিছনে বাৰু সেই কথাটোকে ক'বলৈতো সুবিধাই পোৱা নাই কলেজত পঢ়িবলৈ ঘৰৰ পৰা ওলাই যাওঁহে
ইফালে কোঠাটো ডাক বংলা কৰিয়ে পেলাও। বন্ধত আহিও নিজৰ কোঠাটোত শান্তিৰে থাকিবলৈ নাপাওঁ। মোৰ গাত দোষ নাই নহয়, দোষ নন্দেশ্বৰ আৰু দেউতাৰ। মেডিকেল বিভাগৰ ল'ৰা তিনিটা, তাৰে এটা ডাক্তৰ, দেখাই শুনাই স্বাস্থ্য পাতিও ভাল। সোমাওক দেই দুদিনমানক। নহ'ব দেই, মোৰ পঢ়া শুনা ক্ষতি কৰি আনক কোঠাটো এৰি দিব নোৱাৰোঁ। শ্রদ্ধেয় সভাপতি মহোদয়, উপস্থিত সন্মানীয় রাইজ, মই ডাক্তার অশোক বৰুৱা, মোৰ লগত আছে স্বাস্থ্যকর্মী বিনয়রঞ্জন দাস, নমস্কার, আৰু ৰাজেন কেওঁ। আমি আপোনালোকৰ মাজলৈ অহাৰ উদ্দেশ্যটো হৈছে আপোনালোকৰ মাজত থকা খোৱা পানীৰ ব্যৱস্থা, থকা খোৱা পৰিৱেশৰ পৰা কিছুমান মহামাৰী সদৃশ বেমাৰৰ পৰীক্ষা কৰা। এই কামত আপোনালোকৰ পৰা সম্পূৰ্ণ সহযোগিতা পাম বুলি আমি আশা কৰিছোঁ। বিশেষকৈ আশাকৰ্মী মীৰা আৰু গাঁৱৰ যুৱকচামৰ সহায় আমাৰ খুবেই প্ৰয়োজন। তোৰ লগত টকা দুশ হ'ব নেকি? এই মই নিজে বিচাৰি ফুৰিছোঁ, আপোনাক ক'ৰ পৰা দিম? তেতিয়াহ'লে ডাক্তৰ পাৰ্টি কলি নিও নিবি, মোৰ ঘৰত নহ'ব দেই। দুশ টকা ন? এই চিন্তা কৰিছে কিয়? লোকপান ধাৰলৈ হ'লেও পুইতকে দিম। ইমানতে সামৰণি মাৰি ধন্যবাদ। তেতিয়াহ'লে ৰাইজ, আমি ৰৈ থকাৰ সকাম নাই, এখেতসকলৰ লগত হাতে কামে লাগি যোৱাহে কথা আৰু। মই এটা কথা আজিহে গম পালোঁ নন্দেশ্বৰ। কিয়? এওঁ চকুলা ল'ৰাটো যে ডাক্তৰ, ভাইটি ভাইটিকে মাতি থাকিলোঁ, কথাটো বেয়া হ'ল নেকি বাৰু? এই বেমাৰ হ'লে বেলেগ কথা, বেমাৰ নহ'লে একো কথা নাই। এই দুশ টকা লওক, কেতিয়া ঘূৰাই দিব পাৰিব? পুইতকে ৰাখি থৈ দিয়ক, মই আকৌ ইয়াত ধাৰলৈহে আনিছোঁ। ভাগ্য ভাল থাকিলে তই কালিলৈকে পাবি। তই এটা কাম কৰচোন, কি তই সেই মেডিকেলৰ সেই ল'ৰাকেইটাৰ ওচৰলৈ যাচোন, মই ছোৱালীজনী আহিছে, খাওঁতকে ঘৰৰ পৰা আহোঁগৈ, বুজিছ? হ'ব, ঠিক আছে। এইটো কি ঘটনা? তই বিয়া বাৰু হ'লেহে এনেকৈ কুঁৱাৰ পৰা পানী তোলে? কুঁৱাৰ পানী বটলত ভৰাই ল'লে যে? আপোনালোকে নুবুজিব, আমি এই পানীৰ নমুনা সংগ্ৰহ কৰিছোঁ। মানে? পানীয়েই বেমাৰৰ মূল উৎস, ইয়াতে লুকাই থাকিব পাৰে বিভিন্ন বেমাৰৰ বীজাণু। বিনয় ছাৰ, তোমালোকে বটলবোৰ লৈ আহি থাকা, আমি বেলেগ এটা কুঁৱা চাবলৈ যাওঁ। ঠিক আছে ছাৰ। আমি তোমালোকে তাতো নম্বৰ লিখিব লাগিব নহয়। আহা বিয়া, ৰেডিঅ'ত কি শুনিছা? মহিলা টীকাকৰণৰ কথা, মই তাক বুজাবগৈ লাগিব নহয়। তাৰ লগতে তুমি এতিয়া খোৱা পানীৰ বিশুদ্ধকৰণৰ ওপৰতো বুজাব লাগিব। ব'লা ব'লা ব'লা। এৰা এইফালে আহা। এই মানুহজনৰ পৰা ৰক্ষা নাই আৰু দেই। কি হ'ল? তোমাৰ পৰা ধাৰলৈ লৈছিলোঁ কিমান? এশ টকা। কিয়? এই লোৱা দুশ টকা। বেছিকৈ দিলে যে? বেপাৰীৰ পৰা ভাল মাছ পালে ৰাখি থবা। বেপাৰীৰ পৰা সৰু মাছ নলৈ দেখোন? ডাক্তৰ মানুহৰ ঘৰলে ক'ৰবাত সৰু মাছ খুৱাই, তেওঁলোকে দেখোন হস্পিটেলতে খোৱাৰ কথা কৈছে। বাকীকেইটাই খালে খাওক, ডাক্তৰক আমাৰ ঘৰতে খুৱাম। এই ক'ত তেনেকে খাব? হেৰা, খুৱাব লাগিব বুজিছা। বিয়া বাৰু নকৰোৱা ডাক্তৰক আমাৰো ট্ৰিটমেণ্ট কৰিবলগীয়া থাকে। এজনী গাভৰু ছোৱালীৰ মাক হৈ তুমি সেইটো কথাও বুজি নোপোৱা? পানীৰ নমুনা সংগ্ৰহ কৰা দি ডাক্তৰে যদি আমাৰ ছোৱালীজনীকো সংগ্ৰহ কৰি থলেহেঁতেন, ঐ হে ভগৱান, আমাৰ ফালেও চকু মেলি চাবা। ছাৰ, আপোনালোকে আমাৰ ইয়াত থাকি একো অসুবিধা পোৱা নাইতো? নাই নাই, তোমালোক আছা, কিহৰ অসুবিধা? খালি তোমালোকৰ ইয়াত এটা বস্তুৰ বৰ অভাৱেই। কিহৰ ছাৰ? এই এখন গাড়ী। ছাৰ, আমাৰ ইয়াত গাড়ী পানীত চলালেহে হ'ব, সেইটো কাৰণে বিচৰাও নাই বুজিছা। আচ্ছা হেৰি কৰোঁ, তোমালোকক কাইলৈ লগ পাম। অঁ, আমাৰ অলপ ভাগৰ লাগিছে, সোনকালে গৈ জিৰাই লওঁগৈ। হা, ঠিক আছে ছাৰ। পানীৰ নমুনাবোৰ সেইখিনি লৈ লোৱা, কাইলৈ হস্পিটেলত জমা দিব লাগিব নহয়। ঠিক আছে ছাৰ। আচ্ছা আমি গৈ থাকোঁ, যাওক ব'লা, যোৱা তোমালোক। বিনয় ছাৰ, অযথা কথা পাতি সময় নষ্ট কৰিব নালাগে, কাইলৈ আমাৰ বহুত কাম আছে। হয় ছাৰ, এতিয়া আমি আজিৰ কামৰ ৰিপৰ্টবোৰ ঠিক কৰি লওঁ, নহ'লে পিছত সময় নাপাম। অঁ ঠিক আছে, তোমালোকে ৰিপৰ্টবোৰ ৰেডি কৰা। হয় হ'ব ছাৰ।
কথা কি মোৰ বিছনা দখল কৰি ল'লে যে কি কৰোঁ ওলাই যাওঁ নেকি কিয় যাম ওলাই দস্তুৰমত আমাৰ নামৰ এইটো কথা এলট কৰা আছে মানে আমি কোন আমি মানে এইটো কোঠাত থকা কেইজন এইটো মোৰহে কোঠা আপুনি ভুল কৰিছে নেকি এইটো কোঠাত আমিহে আছিলো ভুল মই কৰিছো আপোনালোকে কয় কি ঠিক আছে শুনক বেছি সময় কাৰণে নহয় কিন্তু বেলেগ ঠাইলৈ যাব লগা হ'ব পাৰে এই ছোৱালীজনী আমি বাটত লগ পোৱা ছোৱালীকেইজনী এজনী নহয়নে হয় যেনি লাগিছে কিন্তু আমাৰ কোঠাত সোমাল যে এইখন ঘৰৰ ছোৱালী যেন পাওঁ তেতিয়াহ'লে আমাক ইয়াত শুবলৈ দিলে কিয় জানো মা তই কিবা দিয় যদি দে মই হোষ্টেললৈ ঘূৰি যাওঁগৈ কিয় ইয়াত থাকিবলৈ ঠাই হ'লেহে ৰচোন কিবা এটা মিলাব লাগিব তহঁতৰ কলেজ ইমান সোনকালে বন্ধ দিব বুলি জনা নাছিলো নহয় এই কথাটো ডাক্তৰ নাই নাই ডাক্তৰ লগৰ দুজন আছে তেতিয়াহ'লে উলিয়াই দিওঁ বেলেগ কৰবাত থাকক অৱশ্যে ডাক্তৰ হ'লে কথাটো বেলেগ আছিল কথাটো ভাল হ'ব জানো তেতিয়াহ'লে পাকঘৰতে বিছনা এখন ভৰাই দিওঁ ৰবা এই সামান্য কথাটোকে তই মিলাব নাজান দুদিনমান আমাৰ কোঠাতে শুলে কি ক্ষতিটো হয় তোমালোকৰ কাপোৰ কানি কি আছে বেগত ভৰোৱা কিয় খুৰা অঁ কিয় মানে আমাৰ মাইনে আহিল নহয় এইটো আকৌ তাইহে কথা আহা তোমালোকৰ কাৰণে বেলেগ ব্যৱস্থা কৰিব লাগিব আহা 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 সেইকাৰণে মই মাজুলীলৈ অহাৰ আগতে অফিচত চিঞৰি চিঞৰি কৈছিলোঁ গড়মূৰৰ চাইকিট হাউচৰ ৰুম লাগিব তোমালোক কোনোবাই কথাটো শুনিলানে ছাৰটো ডাঙৰ মানুহ য'তে ত'তে আদৰ পাব এতিয়া আমাৰ কি অৱস্থা হ'ব ব্যক্তিগত চখ পূৰাবলৈ আমি মাজুলীলৈ অহা নাই চৰকাৰী ডিউটিত আহিছোঁ থকাৰ ব্যৱস্থা নহ'লেতো উপায় নাই ঘূৰি যাম বেগ লোৱা এইকেইটা লোৱা ব'লা কি হ'ল আপোনালোক ক'লৈ যাবলৈ ওলাইছে নাজানো চৰকাৰী ডিউটিত আহিছোঁ ক'ৰবাতো থকাৰ ব্যৱস্থা কৰিবই লাগিব আহক এনেকৈ মানুহৰ ঘৰৰ পৰা আলহী ওলাই যোৱাটো অকল আলহীৰ কাৰণে অপমানৰ কথা নহয় গৃহস্থৰ কাৰণে অপমানৰ কথা এবাৰ অপমান পোৱাৰ পিছত দ্বিতীয়বাৰ সন্মান বুটলাৰ চেষ্টাটো মূৰ্খহে কৰে ব'লা শুনক কথা বহলাই নাথাকোঁ একে আষাৰে কৈছোঁ মোৰ ভুল হৈছিল তাৰ বাবে মই অনুতপ্ত আৰু কিবা ক'বলৈ বাকী থাকিল আহক এতিয়া পদ্ধতিৰ বিভিন্ন কি শুনি আছিলি শিশুৰ টীকাকৰণ আঁচনি জানো নন্দেশ্বৰ দা ন মাহৰ পৰা এবছৰৰ ভিতৰত শিশুক টীকা প্ৰদান কৰাটো বাধ্যতামূলক কৰিছে কৰি থাকক মোৰ কি আহে যায় আৰু কি জান গৰ্ভৱতী মহিলাক দুটা টিটেনাছ টক্সাইড বেজী দিয়াটোও বাধ্যতামূলক কৰিছে কিমান যে ভাল খবৰ আশা কৰ্মী হলি বুলি মূৰটো গৰম কৰি নলবিচোন বৰ্তমান মোৰ কোনো মহিলাই নাই গৰ্ভৱতী মহিলাৰ কথা ভাবি মোৰ কি লাভ হ'ব শুনাবইটো লাগিব মহিলা গোটাব নোৱাৰাটো মোৰ দোষ নে কিবা তহঁতৰ হস্পিটেলখনে পাৰে আকৌ কিবা এই সৰু সুৰা হস্পিটেলত ঠিকা কৰা টকাকেইটা যেনিবা মোক নিদিলি কিন্তু তোৰ নিচিনা আশা কৰ্মী এজনীকতো গোটাই দিব পাৰে কি কয় এই পাতে নিজৰ বিয়াৰ কথাটো পলিঅ' এডভাৰটাইজ কৰা দি কৰিছে চা কি আনিছা চাহ নেখাই মই আকৌ কোঠাৰ পৰা ওলাই যোৱাৰ কথা ক'বলৈ আহিছা বুলি ভাবিছিলো আপুনি মোক বাৰে প্ৰতি লাজ দি থাকে কিয় ছাৰহঁতেও খাব নেকি
এই কাপ চাহ কেবল আপনার বাবে, বুঝিলে? মনে মনে সারি তোমার ঘনে ঘনে, তোমার
চাহ খোৱাৰ পিছত কাপলেট চুবাবলৈ আৰম্ভ কৰিছে নেকি? মানে চাহ খাওঁতে ইমান সময় লাগে নে? চাহ মই তেনেকৈ খাওঁ। কথা এটা সুধো। কি কথা? আপোনাৰ আকৌ ডায়েৰী লিখা অভ্যাস আছে নেকি? নাই, কিয়? ভয় লাগে আপোনাক যে কোঠাৰ পৰা উলিয়াই দিছিলো। এতিয়া কি কোঠাতে সোমাই ৰাখিব খুজিছা নেকি? ৰাজেন কেতিয়াবাই গ'ল। তুমি চাগে আমাক বেয়াই পাই আছা। কিয় ক'লে? আমিতো একো অসুবিধা পোৱা নাই। সময়মতে চাহ কাপো খুৱাব পৰা নাই যে। কি যে কয় আপুনি! এনেকৈ আপুনি খুৱাই থাকিলে দেখোন পেটৰ অসুখহে হ'বগৈ। ডাক্তৰৰো পেটৰ অসুখ হয়, এইটো কোনখন দেশৰ আইন? নহ'ব নহ'ব নহ'ব, খাব লাগিব খাটি গাখীৰৰ মিঠাই। চাহ মেচিনো কিয় আনিব লাগে? ভাত খোৱানো কিমান সময় হৈছে। হেৰা, কি চাই আছা? পানী গ্লাছ নালাগে কিয়? চোৱা, ভাল বাৰু। ইয়াত কেৱল খাবলৈহে আহিলো। ৰাইজৰ সেৱাই আচল সেৱা, বুজিছা? আপোনালোকে সহায় নকৰাহেঁতেন আমাৰ কামবোৰ হৈয়ে নুঠিলহেঁতেন। এতিয়া আকৌ যাব লাগিব টকা বিচাৰি। এটাই ধাৰলৈ নিলে 500 টকা? নাই, এতিয়ালৈকে দেখা দেখি নাই। এনেকৈ হলে বাৰু মই ৰাইজৰ কামবিলাক কেনেকৈ চম্ভালো কোৱাচোন। এতিয়া আপুনি ক'ত টকা বিচাৰি ফুৰিব? এয়া লওক। নেপায় নিদিবা? একো নহয়, লওক। ঠিক আছে, ল'লো বাৰু, কিন্তু ধাৰলৈহে লৈছো দেই। হয়, মই খাওঁ কিয়? বিনয় ওলালানে? সেয়া ছাৰে মাতিলেই। এইয়া, তই মানুহজনী ক'ত আঁতৰি আঁতৰি থাক? আমাৰ ডাক্তৰৰ লগত তই বোলে ভালদৰে কথাই পতা নাই। পাতিব পাতিব, আছো নহয় কেইদিনমান। পাতা পাতা কথা পাতা। হয়, তুমি ডিব্ৰুগড়ত থাকি পঢ়া? হয়। বঢ়িয়া, খুৰাই মোক কথাটো কৈছে। ঠিক আছে, হোষ্টেলত লগ ধৰিলে বেয়া পাবা নেকি? নাপাওঁ, কিয় পাম? তেন্তে তাকে কৰিম দিয়া, তুমিতো আধা আধি মোৰ ভণ্টিৰ দৰে হৈ পৰিছা। অঁ বিনয়, কওক ছাৰ, এই ৰাজেন স্পটলৈ যোৱা কিমান সময় হ'ল? প্ৰায় আধা ঘণ্টা। তাক তুমি কথাবোৰ ভালদৰে বুজাই দিছা নহয়? দিছোঁ ছাৰ। তেতিয়াহ'লে আমি এটা কাম কৰোঁ, আমি তালৈকে গৈ থাকোঁ। ঠিক আছে। এই মাধুৰী, তুমি আৰু কিমান দিন থাকিবা? চাওঁচোন, কলেজটো বন্ধ হৈ আছে এইকেইদিন। থাকা, ভাল লাগিব। আহিছোঁ দেই। আপোনালোকৰ ইয়াত BPL-ৰ ভিতৰত পৰা মুঠ কিমান ঘৰ মানুহ আছে তাৰ হিচাপটো ক'ত? অঁ ৰ'ব, এইখন লিষ্ট। এইখনেৰে কি কৰিব? BPL মানে বুজিছে নহয়, বিল' পভাৰ্টি লাইন। দৰিদ্ৰ সীমাৰেখাৰ তলত বাস কৰা লোকসকলে কিছুমান সুবিধা লাভ কৰিছেনে নাই তাক আমি জানি ল'ব লাগিব। ছাৰ আহি পালেই আমি কাম আৰম্ভ কৰিম, নে কি কয়? ছাৰ, মোৰ গাটো কিবা ভাল লগা নাই, মূৰটো কামুৰি আছে, সেই মই অলপ ৰেষ্ট লওঁ। ঠিক আছে, আপুনি ৰেষ্ট লওক, যোৱা। তুমি অকলে আহিলা যে, ছাৰ ক'ত? তেখেতৰ মূৰ কামুৰিছে, আধা ৰাস্তাৰ পৰাই উভতি গ'ল। তেতিয়াহ'লে আমি কি কৰোঁ? BPL-ৰ লিষ্টখন লৈ কি কৰিব লাগিব? তেখেতেহে গম পাব। তেখেতে ক'বলৈ কিটো আছে? এইখন লিষ্টত থকা দৰিদ্ৰ শ্ৰেণীৰ লোকসকলে মেলেৰিয়া প্ৰতিৰোধৰ বাবে আঁঠুৱা পাইছেনে নাই তাক আমি অনুসন্ধান কৰিব লাগিব। সেইটো আমিয়ে পাৰিম, বলক। ডাক্তৰ ছাৰৰ অসুখ যেতিয়া তেখেতে জিৰণি লওক, আমি গৈ থাকোঁ। আহক। ডাক্তৰ ঘূৰি আহিলা যে! মই আজি নগ'লেও হ'ব, সৰু সুৰা দুই এটা কাম আছে, আমাৰ ৰাজেন আৰু বিনয়ে পাৰিব। তেতিয়াহ'লে কথাই নাই, আমাৰ মাইনাও ঘৰতে আছে নহয়, তাইৰ লগতে কথা পাতি সময় পাৰ কৰিব পাৰিবা। অ' মাইনা, এই ডাক্তৰ দাদাও ঘূৰি আহিল, মাৰক কথাটো ক। মাধুৰীৰ ওচৰ চাপি যোৱাৰ এইটোৱেই সুবৰ্ণ সুযোগ। বিনয় হতো নাই, ইমান ধুনীয়া ছোৱালী এজনীৰ কাষলৈ আহি চুপচাপ বহি থাকিব নোৱাৰি দেই।
কিবা এটা করব লাগিব, কি করা যায়? আপুনি সোনকালে আহিলো, বেয়া পাইছা? মোৰ ভাল পোৱা বেয়া পোৱাৰ লগত কি কথা আছে? চাহ খাব? নাই, নাখাওঁ। তাতকে কাম এটাকে কৰোঁ, আমি দুইটা অকণমান ফুৰি আহোঁ, যাবা? ইয়াত? আমাৰ ইয়াত আপুনি ক'ত ফুৰিবলৈ যাব? ফুৰিবলৈ প্ৰকৃততে কি লাগে জানা? এটা মন। মায়ে বা আকৌ কি কয়? চিন্তা কৰিব নালাগে, মই পাৰ্মিশ্যন লৈ দিম নহয়। আহা। খুড়ী, ডিব্ৰুগড়ত থাকি কিন্তু আপোনাৰ ছোৱালী বেছ চালাক হৈছে, মোক ফুৰিবলৈ লগ ধৰি আছে। নহয় দেই মা, এখেতে মিছা কথা কৈছে। কিনো হ'ব, ভাল কথাহে। যা, কাপোৰযোৰ সলাই লগৈ। শুনিলাতো, যোৱা। আহোঁ। হে ভগৱান, মইনাৰ বাপেকে দেখা সপোনবোৰ ফলিয়াব নেকি বাৰু? আপোনাৰ নামটো কওকচোন। মোহন বৰা, গাঁৱত পটাগুটি বুলি জানে। আপোনাৰ ঘৰত এইবছৰ ডিডিটি ছটিওৱা হৈছিল নে নাই? এবাৰ হৈছিল। আপোনালোকৰ ঘৰত বিনামূলীয়া আঁঠুৱা পাইছেনে? কি আঁঠুৱা? স্বাস্থ্য বিভাগৰ পৰা যে দিয়া হৈছিল। ভাল কথাটো কৈছে, তেনেকুৱা আঁঠুৱাৰ চুক কেইটা দেখি পাইছোঁ নাই? কিন্তু আপোনালোকৰ নামততো আঁঠুৱা অনুমোদন কৰা হৈছিল। আমাৰ ইয়াত আঁঠুৱা বিতৰণৰ ঠিকা লৈছিল নন্দেশ্বৰ শইকীয়া, তেখেতেহে কথাটো জানিব। ক'ত গ'ল তেখেত, বিচাৰকচোন। দেখিলি, মই এক কথাৰ মানুহ, বেংকেও কি জানি মোৰ দৰে টকা ঘূৰাব নোৱাৰে। তোৰ পৰা মই কিমান লৈছিলো? দুশ টকা। দুশ টকা ন? এই ধৰ। এই ইমান পুইতকে নিদিয়া হ'লেও হ'লহেঁতেন। এটা কামকে কৰোঁ দিয়ক। কি কাম? আমিতো গাঁওখনৰ মুখিয়াল মানুহ বুলিয়েইতো সকলোৱে জানে, গতিকে মেডিকেলৰ মানুহ কেইজনৰ ওচৰ পাওঁ গৈ বোলো। তই ভাল কথাই কৈছো, তাতে সিহঁতৰ লগত ডাক্তৰো নাই নহয়। ডাক্তৰ নাই, ইমান পুইতকে কলে গ'লো? আছে, ইমান সহজে ক'ত যাব পাৰিব? কি হ'ল, মনে মনে আছা যে? কিবা এটা ভাবি আছো। কি ভাবিছা? ভাবিছো আমাৰ ছোৱালী জাতিটো সঁচাকৈ বৰ আচৰিত। কিয় কোলা তেনেকে? নহ'লেনো এজন দায়িত্বশীল ডাক্তৰে নিজৰ কৰ্তব্যৰ কথা পাহৰি এখন উচি নজনা ঠাইত এইদৰে সময় নষ্ট কৰিব পাৰেনে? সঁচাকৈ জানানে, মই মানুহটো তোমাৰ ওচৰত কিবা এটা হৈ গৈছো। কি হৈছো বাৰু? সেইটো আপুনিহে জানিব। যাওঁ বলক। আজিলৈ ইমানতে থাকক, আপোনালোক এতিয়া যাব পাৰে। সামৰিলেই যে, আৰু দেখোন বহুতো ঘৰত সোমাবলৈ থাকে। লাভ নাই, এতিয়ালৈকে যিকেইঘৰত সোমালো তেওঁলোকৰ কোনেও বিনামূলীয়া আঁঠুৱা পোৱাই নাই। কিয় পোৱা নাই সেইটো নন্দেশ্বৰ শইকীয়া আহিলেহে খাটাং হ'ব। আপুনি তেখেতক খবৰ এটা লওক। হ'ব দিয়ক, এতিয়া আমি গৈ থাকোঁ। ভাল বাৰু, আহোঁ বাৰু, যাব। যাওক। মোৰ লগত ওচৰ আচৰিকৈ বহি কিবা এটা খোৱাৰ মন যোৱা নাই তোমাৰ? কি ছোৱালীহে তুমি? মই মাজুলীৰ ছোৱালী, কিবা খাবলৈ মন আছে যদি বলক। মহ গাখীৰৰ দৈ আৰু কোমল চাউলৰ জলপান আমাৰ ঘৰতে খাবগৈ। কি, এইবিলাক কোনে খায়? এতিয়াহ'লে তুমি এটা মস্ত বুৰ্বক। মই কেনেকৈ বুৰ্বক হ'লো? নিজৰ দুৰ্বলতাখিনি এজনী ছোৱালীৰ আগত প্ৰকাশ কৰিব নোখোজাতো কি বুৰ্বক আমি? মই এইকেইদিন কথা এটা লক্ষ্য কৰি আছোঁ, তোমাৰ প্ৰতি মাধুৰীৰ পুৰা মাত্ৰাই দুৰ্বলতা আছে। সঁচা কথা ক'বা, তুমিও কিন্তু এই ক্ষেত্ৰত পিছ পৰি থকা নাই। এই কথাটো তাইৰ ওচৰত মই প্ৰকাশ কৰোঁ কেনেকৈ? কৰিব লাগিব, বুকুত ইমানকণ সাহস লৈ প্ৰেম কৰিবলৈ আহিছে। তুমি ঘৰলৈ গৈ থাকা, হস্পিটেলত পানীৰ চেম্পলখিনি জমা দিলে নাই, মই খবৰ এটা কৰি আহোঁ। যোৱা। মোৰ মন জুখি বলৈ বহুত
উজ্জ্বল কামনা কৰি তেনেকুৱা কাম কৰিছিলো মীৰা আগতে মোৰ ভৱিষ্যতৰ কথা চিন্তা কৰি গাৰ পৰা হাতটো নে যেনেকৈ টনা আজোৱা কৰিছ গাৰ কাপোৰ খোল খাই যাব
কি ভাবি আছে? কিয় লাগে তোমাক? যোৱা, মোক অশান্তি কৰি নাথাকিবা। কি আপুনি তাৰমানে মই আহিলে অশান্তি পায়? দস্তুৰমত পাওঁ, এইখনতো নদীৰ পাৰ নহয়, এইখন বিচনা, ইয়াত শান্তি পাবলৈ কিটো আছে? বুজিছোঁ, আপুনি কথাৰ সুৰটো কোনফালে পুনাব বিচাৰিছে মই ভালদৰে বুজি পাইছোঁ। নিজেই যি বুজা বুজি থাকা, আনক বুজাবলৈ চেষ্টা নকৰিবা। তোমাৰ কথা বুজিবলৈ আমিতো ডাক্তৰ নহয়, সাধাৰণ কৰ্মচাৰীহে এজন। নহয় বিনয়দা, আপুনি ভুলকৈ বুজিছে। পৃথিৱীত বোধহয় ভাল লগা নামৰ শব্দটোৱে আটাইতকৈ স্বাধীন শব্দ, ই কাৰো ওচৰত পৰাধীন নহয়। তাৰমানে মাধুৰীয়ে মোৰ প্ৰতি কৰা আচৰণবোৰ কেৱল অভিনয়হে আছিল। এজন ডাক্তৰ হৈ মই কি মোৰ তলতীয়া কৰ্মচাৰীৰ ওচৰত হাৰি যাম? ঠিক আছে, এই খেল কেনেকৈ খেলিব লাগে ময়ো ভালদৰে বুজাই দিম। এটা জৰুৰী কথা আছে। জৰুৰী কথা? অঁ, মই এইমাত্ৰ খবৰ পালোঁ, আমাৰ এই কিন্নৰ ৰিপৰ্টবিলাক নি পেলাই হেড অফিচত দিবগৈ লাগে। গতিকে তুমি 10 মিনিটত ওলাই দিয়া, কাৰণ হেৰিলৈ বেছি সময় নাই। ঠিক আছে। এতিয়া আহিব খেলৰ আচল মজা। বাওনা হৈ চন্দ্ৰলৈ হাত মেলাটো যে অনুচিত, এই শিক্ষাও সাধাৰণ মানুহৰ থকা উচিত। এতিয়া কি কৰিব? যাবই লাগিব, ওপৰলাৰ নিৰ্দেশ। হেৰি এৰিবলৈ বেছি সময় নাই, ভিতৰত কি কৰি আছা? লোৱা এই ৰিপৰ্টবোৰ গৈ দিবাগৈ, আৰু মই যেতিয়ালৈকে খবৰ নিদিওঁ তুমি ইয়ালৈ আহিব নালাগে। ঠিক আছে, যোৱা।
দেখিব দোলত ও ¡Gracias!
গই বুকুর মরম সকরু কাঢ়ির অকলে তুমি কি করেছা তোমার পর যে লোক ধারলই এইটু রাখি থা নাই নাই নালাগে নাই নাই রাখি থা রাখি থা ধারলই লওয়া টাকা ঘুরাব তো লাগবই নালাগে দিয়ক এইটু আপনার হাতে রাখি থাক দরকার হলে মই আপনার বা খুজিলম আর মোর লবলে বেয়া লাগিব না মোর হবলা ভাল লাগিব ইমান ডাঙর কথা এটা ভাবিছা সকলো ঠিকে থাকে হলে তুমি তো মোর জোয়াই হবা গই হেরা বহুর আর জোয়াইয়ের মাজত টকার লেনদেন বড় বেয়া দেখি বুঝিছা তুমি আচরিত হৈছে তুমিতো অহা কথা নাছিল আপুনি আমাৰ ঘৰৰ পৰা গুচি অহাৰ পিছত গোটেই ঘৰখনেই যেন জংঘল হৈ পৰিল কি কৰিবা এয়াই আমাৰ চৰকাৰী ডিউটি ছাৰে তোমালোকৰ ঘৰৰ কাকো মাত লগাবলৈও সময় নিদিলে সময় মই দিম শুনক এইকেইদিনৰ ভিতৰতে আমাৰ ফাইনেল এক্সাম হ'ব তাৰপিছত আপোনাৰ মাত কথা শুনি থাকিবলৈ গোটেই জীৱনটোৱে পৰি আছে নহয় শুনাবনে দেখিলে জানিবা তোমাৰ হাতীৰ ছোৱালী সহজ আৰু সহজ